আপোনালোক সকলোকে স্বাগতম জানাইছো আজি আহিছো এটা নতুন ভিডিও লৈ রেসিপি এটা লৈ আহিছো গতিকে আহক মই হাহৰ মাংখৰ রেসিপি এটা বনাম বলক এয়া আজি আমাৰ ঘৰত হাহৰ মাংস আনিলো আৰু আজি হাহৰ মাংখটো কেনে কই বনাই সেইটো দেখুৱা মই কেনে কই বনাও সেইটো দেখুৱাম আপোনালোকে সকলোৱে জানেই কিন্তু মোৰ কমেন্ট আহি আছে যে রেসিপি দেখুৱাব লাগে গতিকে মই বনাও আৰু ট্রাই করো আপোনালোকে মতকৈ বহুত বেছি ভালকৈ জানে আৰু কেনে কই বনাই আপোনালোকে কমেন্টত জনাবছোন এয়া আহক বনাও আহক এতিয়া মই মাংসখিনিৰ কাৰণে পিয়াজ দখৰ দখৰকৈ কাটি লৈছো এনেকুৱাকৈ অলপ ডাঙৰ সিস্টেমত কাটি লৈছো পিয়াজটো তাৰপাছত এয়া আলু কাটি লৈছো আলু মই বেছি দিয়া নাই তিনিটা আলু দিছো আলু কাটি লৈছো তাৰপিছত এয়া আদা নহৰু পিচি লৈছো তাৰপিছত দুটা দিন কেঁচা জলকীয়া জলকীয়া বেছি নিদিওঁ কাৰণ মাইনা আছে আপোনালোকে জানেই তাই জলকীয়া বেছি নাখায় গতিকে জলকীয়া অলপ দিম তাৰপাছত এয়া লৈছোঁ জিৰা গুড়ি এয়া লৈছোঁ ধনিয়া গুড়ি এইটো হৈছে জালুকৰ গুড়ি আৰু এইটো হৈছে আমাৰ পাঁচফোৰণ এই গোটেইকেইবিধ পাঁচফোৰণৰ এইটো এইকেইটা গোটেইকেইটা তাৰপিছত এইটো শুকান জলকীয়া মই লৈছোঁ তিনিটা আপোনালোকে জ্বলা বেছি খালে জ্বলা বেছি দিব পাৰিব আৰু কম খালে কম দিব পাৰিব গতিকে এইখিনি মই দিম আৰু লগত মই এইটো গৰম পানী কৰি থৈছোঁ মাংসত মই গৰম পানী ব্যৱহাৰ কৰিম এয়া আহকচোন যাওঁ মাংসখিনি ৰান্ধো এয়া মই কেৰাহী তুলি দিলোঁ গেছৰ ওপৰত এতিয়া মই মাংসখিনি বনাম কেৰাহী গৰম হ'ব দিছোঁ আহকচোন এয়া কেৰাহী গৰম হৈ গ'ল মই মিঠাতেল দি দিলোঁ মই মিঠাতেল দি দিলোঁ এতিয়া তেলখিনি গৰম হ'ব দিম এতিয়া পিঁয়াজখিনি মই কাটি থোৱা পিঁয়াজখিনি ইয়াত গোটেইখিনি দি দিলোঁ তাৰপিছত এনেকৈ অকণমান ৰংচোৱা হোৱালৈ এনেকৈ ভাজি থাকিম পিঁয়াজখিনি তাৰপাছত মাংস বহাই দিম কমেণ্টত জনাবচোন কেনেকুৱা হ'ব আঞ্জাখন এয়া অলপ ৰঙা পৰিব দিছোঁ এয়া পিঁয়াজ ৰঙা পৰিল এতিয়া মই মাংসখিনি বহাই দিম মাংস বহাই দিলোঁ তাৰপিছত এতিয়া মই নিমখ দিম এতিয়া মই নিমখ দিলোঁ সকলোৱে বনাব জানে তথাপিতো ৰেচিপি কমেণ্টত আহি আছিল কাৰণে বনাইছোঁ আৰু কোনোবাই যদি কোনোবা বেলেগ ধৰণে বনাই মোক কমেণ্টত জনাব তেনেকৈ বনাবলৈও মই ট্ৰাই কৰিম এয়া হালধি গুড়ি দিলোঁ আমাৰ কম মানুহ কাৰণে আমি অকণ বহুত বেছি মাংস অনা নাই গতিকে আজি চলি যোৱাকৈ মাংস আনিছোঁ
কোনো আলহী অহা নাই, এনেই আনিছোঁ। মাংসটো থাকে সদায়, কিন্তু প্ৰায় থাকে আৰু, কিন্তু মই আৰু ৰেচিপিটো বনাবৰ সদায় নহয় আৰু। আজি বনালোঁ, মন গ'ল যে আজি বনাম, কমেণ্টো আহি আছে, গতিকে আজি দেখুৱাম। এয়া চাওকচোন মাংসটোৰ কি ধুনীয়াকৈ তেল উঠি আহিছে, তেলটো উঠি আহিছে, মানে হাঁহটো ভাল হাঁহ আছিল, পুৰঠ হাঁহ, তেল উঠি আহিছে। বাহিৰত বৰষুণ আহি আছে, গতিকে মোৰ চাউণ্ডটো ভালকৈ আপোনালোকে শুনিবও পাৰে, আৰু শুনি কমেণ্টত জনাব চাউণ্ডটো ভালকৈ শুনিছেনে শুনা নাই, পিছত জনাই দিব। এয়া এবাৰ পানী দিলোঁ, এতিয়া আৰু এবাৰ পানী দিম, মানে সিজিব দিম। হাঁহৰ মাংসত মাংসটো সদায় তাৰমানে সিজাই খাব লাগে, তেতিয়া এনে আৰু পটককৈ খালে অলপ অসুখ হোৱাৰো চান্স থাকে, গতিকে সিজাই খালে আৰু টেনশ্যন নাথাকে, গতিকে হাঁহ মাংসটো বেছিকৈ সিজালে ভাল। এয়া মই আকৌবাৰ পানী দিলোঁ অকণমান, মই কৈছোঁ আগতে আপোনালোকক গৰম পানী কৰি থৈ দিছিলোঁ, এয়া গৰম পানী দিলোঁ। চাওকচোন মাংসৰ কালাৰটো কেনেকুৱা আহিছে, ফ্লেভাৰটো কিন্তু ধুনীয়া আহিছে, কালাৰটো কেনেকুৱা আহিছে ক'বচোন। এতিয়া মই গেছটো অকণমান কমত দি থৈ দিছোঁ, কম ফ্লেমত বস্তুটো সিজিব দিছোঁ। মোৰ মাংসৰ আঞ্জা প্ৰায় হ'ব হৈছে, এতিয়া মই গৰম মছলা দি দিলোঁ ইয়াত। গৰম মছলাটো লাষ্ট টাইমত মই দিওঁ, আপোনালোকে কেতিয়া দিয়া ক'বচোন। এয়া গৰম মছলা ইয়াত দি দিলোঁ, ভাল হৈছেনে চাওকচোন। চেণ্ট কিন্তু ধুনীয়া চেণ্ট আহিছে, কমেণ্ট কৰিবচোন। মই গৰম মছলা দিয়াৰ পিছত 2 মিনিট ৰাখি দিলোঁ, ৰাখি দি পেলাই মই মাংসৰ আঞ্জাটো নমাই দিম। ফাইনেলি মোৰ মাংসৰ আঞ্জা হৈ গ'ল। এয়া অলপ পাছত আমি খাম, এয়া অলপ থুপথুপীয়া টাইপ কৰি থৈ দিছোঁ, থুপথুপীয়া টাইপ কৰি থৈ দিছোঁ। এয়া কমেণ্টত জনাই দিব, এয়া মোৰ মাংসৰ আঞ্জা হৈ গ'ল। আজিৰ ভিডিঅ'টো ইমানতেই সামৰণি মাৰিলোঁ। আজিৰ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব, ৰেচিপিটো কেনে পালে তাকো জনাব, আৰু যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকে সদায় আশীৰ্বাদ কৰিব যাতে মই আপোনালোকৰ আশীৰ্বাদত আগুৱাই যাব পাৰোঁ। নমস্কাৰ।